কবিতাৰ শিৰোনাম ব্যৰ্থ প্ৰেমিক। কবি ডিম্পল হাজৰিকা। বিষাদক লগৰী কৰি লোৱাৰে পৰা নিস্তব্ধতাৰ কবিতা মোৰ ভাল লাগে। গভীৰ নিশা তোমাৰ কথা ভাবি শীতানৰ গাৰুটি তিতিব ধৰা দিনাৰে পৰা মই পাহৰি পেলালোঁ অসীমত মোৰো এটা জীৱন আছে, যাৰ একমাত্ৰ সংগী এইটো নীৰৱতা। আজি মই জীৱন বাটৰ নিসংগ প্ৰেমিক। নিসংগতাইতো মোৰ প্ৰেমিকা। ভাবিছিলোঁ জীৱনটো স্থবিৰ হৈ নপৰে কাহানিও, কিন্তু এয়া কি? মোৰ কোমল হৃদয়খন, মোৰ মনটোক লৈ তুমিয়ে দেখোন হেতালি খেলিলা। নুবুজিলোঁ আজিও ভুল মোৰ ক'ত। তোমাক ভাল পোৱাটোৱে মোৰ ভুল আছিল, নে তোমাক আজীৱন লগৰী কৰি ৰাখিম বুলি ভবাটোৱেই মোৰ ভুল আছিল? কিয় তুমি আজি মোক জীৱন নাটৰ ব্যৰ্থ প্ৰেমিক সজালা? কিয় তুমি মোৰ মৰমবোৰক লৈ ভাল পোৱা নামৰ প্ৰেম নামৰে নাটক ৰচিলা? আৰে তুমিতো নাটকৰ শ্ৰেষ্ঠ অভিনেত্ৰী, তুমি জানো বুজিবা হৃদয়ৰ ভাষা? তোমাৰ ভালপোৱাত কৃত্ৰিমতা আছিল, যান্ত্ৰিকতা আছিল। তোমাৰ ভালপোৱা পাৰ্ক ৰেষ্টুৰেণ্টত আবদ্ধ আছিল, আৰু মইতো জোনাক নিশা ঝুলনাত বহি জোনবাইটি চাই মনৰ কথা পতাৰ সপোন দেখিছিলোঁ। তোমাক লৈ মনৰ একোণত সাতো ৰঙী কাৰেং সাজিছিলোঁ। তুমি জীৱন নাটৰ শ্ৰেষ্ঠ অভিনেত্ৰী আছিল, আৰু মই তোমাক পাগলৰ দৰে ভাল পাইছিলোঁ। এতিয়া নিজৰ ওপৰতে ধিক্কাৰ জন্মে কিয় যে মই তোমাক ভাল পাইছিলোঁ। তুমি এগৰাকী সফল অভিনেত্ৰী। অৱশ্যে মই আজিও নাজানিলোঁ অভিনয় কৰিব। তুমিতো এতিয়া অন্য কাৰোবাৰ প্ৰেয়সী চাগে, আৰু মই আজিও পাগলৰ দৰে তোমাকে জানা, তোমাকে ভাল পাওঁ। মোৰ হিয়াত আজিও তুমি আছা, কিন্তু আজি মই ব্যৰ্থ প্ৰেমিক, ৰাজপথৰ বেকাৰ প্ৰেমিক। মই সঁচাকৈ ব্যৰ্থ প্ৰেমিক তোমাৰ।